মিক্সিটো স্পীডটো কমি আছে অলপ আৰু আৰ্মেচাৰ স্পাৰ্কিং হৈছে, খুলি চাওঁ ভিতৰত কি হৈছে। আৰ্মেচাৰটো স্পাৰ্কিং হৈছে, আৰ্মেচাৰটো আজ খুলিব লাগিব। এতিয়া কাৰ্বনটো খুলি লওঁ, এতিয়া খুলি লওঁ আমি আৰ্মেচাৰটো, তাৰপিছত আৰ্মেচাৰটো চেঞ্জ কৰিম, ঠিক হয় না চাই ল'ম। তাৰপিছত বন্ধবাস কৰি ল'ব আপোনালোকে, আপোনালোকৰ যদি এনেকুৱা প্ৰব্লেম হয় আৰ্মেচাৰটো চেঞ্জ কৰি চাব, ঠিক হয় নে নহয়। এতিয়া আমি আৰ্মেচাৰটো চেঞ্জ কৰিম, নতুন আৰ্মেচাৰটো লগাই দিম। লগাই নেই এতিয়া, এটা লগাব আৰু এটা এইটো লগাই দিব। হৈ গ'ল, এতিয়া এইখিনি ফিট কৰি লওঁ। কপলিংটো লগাই লওঁ, তাৰপিছত ঠিক হ'ল নে নাই টেষ্টিং কৰিম। হৈ গ'ল ঠিক, আপোনালোকৰ প্ৰব্লেম হ'লে ভিডিঅ'টো চাই কিনে ঠিক কৰি ল'ব পাৰিব।